এটার পিছত আন্তঃবিস্ফোরণ পড়িয়ে আছে কংগ্রেসের উপর। এইবার ধন লৈ টিকট, কোটি কোটি টকার বিনিময়ত টিকট লাভ করে কংগ্রেসের প্রার্থী, এনেকা ধরনের এটার পিছত আন্তঃবিস্ফোরক অভিযোগ আহিছে এতিয়া কংগ্রেসের বিরুদ্ধে। কংগ্রেসে চান্দা লওয়া প্রসঙ্গত ভূপেন বৰাৰ প্রতিক্রিয়া, হয় আমি চান্দা লৈছো, বিগত মাহত 80 লাখ টকার চান্দা লৈছো, মুখ্যমন্ত্রী যদি সাহস আছে মোর পিছত CBI ED লগাওক, আজিও যদি কোনোবা প্রার্থীয়ে চান্দা দিয়ে মই লম বলে মন্তব্য ভূপেন বৰাৰ। মুখ্যমন্ত্রীক অপেন চ্যালেঞ্জ করলে ভূপেন কুমার বৰাই। সূর্যৰ পোহৰত কৈ আছো, সূর্যৰ পোহৰত ভৰ দুপৰীয়া ৰোদত মই কৈ আছো, অসমৰ যিকোনো মানুহে যদি কংগ্ৰেছ দলক ডনেশ্যন দিয়ে মই লম, আৰু মই ৰাইজক হিচাপ দিম। মই ডনেশ্যন লৈছো, মই যোৱা মাহতো 80 লাখ টকা চান্দা লৈছো। মই মুখ্যমন্ত্ৰীকো আহ্বান জনাইছো, আপোনাৰ যদি দম আছে CBI লগাই দিয়ক, মই চান্দা লৈ আছো আৰু মই চান্দা লৈ থাকিম। অসমৰ সকলো ব্যক্তিয়ে কংগ্ৰেছ দলক চান্দা দিব। এতিয়া আপুনি যাওক না, এনকোয়াৰি কৰি লওক। মুখ্যমন্ত্রী ডাঙরিয়ায় কংগ্রেসক যিমানেই আক্রমণ করে সেইটোৱেই হৈছে মুখ্যমন্ত্রীগৰাকী কিমান বেছি শঙ্কিত কংগ্রেসক লৈ, রাইজৰ সিদ্ধান্তক লৈ, সেইটোৱে প্রতীয়মান করে। আমার মগজটো মুখ্যমন্ত্রীক নিয়ন্ত্রণ কেবল দিব নালাগে। আমার অসমত এটা ডালে চলি থকা নাই, ইয়াত বুদ্ধিদীপ্ত তীক্ষ্ণ মেধা সম্পন্ন মানুহ অসমত এতিয়াও আছে, সংবাদ জগততো আছে। ইফালে ধনৰ বিনিময়ত কংগ্ৰেছৰ টিকট দিয়া বুলি দুলু আহমেদৰ অভিযোগৰ পিছতে তোলপাৰ লাগিছে কংগ্ৰেছৰ ভিতৰ চৰাত। দুলুৰ অভিযোগৰ পিছতে ক্ৰিয়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছী বিধায়কে। কাৰোবাৰ ৰিমট কণ্ট্ৰলত উঠা বহা কৰি দুলু আহমেদে লম্ফজম্ফ কৰিছে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰি বিধায়ক জাকিৰ হুছেইন ছিকদাৰে ক'লে কোনো ক্লাছ নাই দুলু আহমেদৰ, গতিকে ক্লাছ নোহোৱা লোকৰ কথা কৈ আমি সময় অপচয় নকৰোঁ। কংগ্ৰেছত যে টকাৰ বিনিময়ত টিকট হয় এইটো প্ৰমাণ। এইবাৰ তিনিটা সমষ্টিত ভয়ংকৰ টকাৰ লেনদেন হৈছে, চাৰিটাত লখিমপুৰ, গুৱাহাটী, কৰিমগঞ্জ, বৰপেটা। ক্লাছ নোহোৱা ব্যক্তিৰ কথালৈ মই কৈছোঁ আমি সময় অপচয় নকৰোঁ। এইবিলাক অসমৰ ৰাইজে জানে কাৰ কি চৰিত্ৰ, কাৰ কথাত গুৰুত্ব দিব লাগে, কাৰ কথাত গুৰুত্ব দিব নালাগে। নিৰ্বাচনলৈ মই কৈছোঁ নহয়, ৰিমটত তেওঁক যিমানে উঠা বহা কৰাই থাকিব সিমানে উঠা বহা কৰিব, দুখটো তেওঁ নহয়, ক'ৰবাত ৰিমট বেলেগত আছে, তেওঁক উঠা বহা কৰাই আছে। আৰু ধনৰ বিনিময়ত কংগ্ৰেছৰ টিকট দিয়া বুলি দুলু আহমেদৰ বিস্ফোৰক অভিযোগৰ বিষয়ে কোনো ধৰণৰ মন্তব্য দিয়াৰ পৰা বিৰত থাকিল গৌৰৱ গগৈ। মই বৰ্তমান লোকসভা নিৰ্বাচনক লৈ ব্যস্ত আছো বুলি মন্তব্য কংগ্ৰেছ নেতাজনৰ। চব ৰজাই মহলৰ পৰা কেতিয়াবা কেতিয়াবা ওলাবও লাগে, ৰাইজৰ মাজত থাকিবও লাগে। ৰাইজৰ মাজত থাকিলে গম পাব যে তেওঁলোকৰ দলৰ মানুহবোৰ কেনেদৰে এই অঞ্চলৰ মহিলাসকলক ঠগিছে, মহিলাসকলক কৈছে যে আমাৰ BJP দলৰ সভালৈ আহক, আপোনালোকে লখপতি হ'ব, লখপতি হোৱা সপোন চাই মহিলাবোৰ BJP সভালৈ যায় আৰু তাত লখপতি নহয় 100 টকা 200 টকা পায়। তো সেয়াও হৈছে এইখন দলৰ মহিলাৰ প্ৰতি তেওঁলোকৰ মিছলীয়া নীতি, দুইমুখী নীতি। আৰু এইকাৰণে মহিলাবোৰে কৈছে যে আমি 15 লাখ টকা সপোন দেখিলোঁ, 15 লাখ টকা আমি নাপালোঁ, লখপতি সপোন আমাক দেখাইছে, সেইটোও এটা মিছা কথা। আৰু ইফালে দুলু আহমেদে ছ'চিয়েল মিডিয়াত যি অভিযোগ আনিছে এই অভিযোগে এতিয়া এনেদৰেই তোলপাৰ লগাইছে। আমি সেই বিস্ফোৰক আমি পোষ্ট দেখুৱাইছোঁ দুলু আহমেদৰ, এনেদৰে বিস্ফোৰণ ঘটাইছে কেনেদৰে ৰমেন বৰঠাকুৰে 2 কোটি টকা ইয়'ৰ ছেল্ফ বুলি লিখি তেখেতৰ একাউণ্টৰ জৰিয়তে প্ৰেৰণ কৰিছিল পুনৰবাৰ, সেই সমস্ত কথা এই পোষ্টটোত উল্লেখ কৰিছে। জিতেন্দ্ৰ সিঙলৈ কেনেদৰে টকা প্ৰেৰণ কৰা হৈছিল সেইখিনি কথা উল্লেখ কৰিছে দুলু আহমেদে, লগতে এখন চেক, এই চেকখনো একেলগে এই পোষ্টত আপলোড কৰিছে দুলু আহমেদে। আৰু যাক লৈ এতিয়া বিস্ফোৰণ কংগ্ৰেছৰ ভিতৰ চৰাত, এটাৰ পিছত আন্তঃবিস্ফোৰণ, আৰু ইয়াৰ পিছত এতিয়া তোলপাৰ লাগিছে কংগ্ৰেছ ভিতৰ চৰা।
মই দুদিন পূৰ্বেই কৈছিলোঁ যে গুৱাহাটী লোকসভা আসনখনৰ বাবে জিতেন্দ্ৰ সিঙে 2 কোটি টকা দলীয় প্ৰাৰ্থিত্ব দিয়াৰ নামত ৰমেন বৰঠাকুৰৰ পৰা হাৱালাৰ জৰিয়তে লৈছিল আৰু শেষ মুহূৰ্তত তেখেতক দলীয় প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত কৰিছিল। আৰু সেই কথা আজি প্ৰমাণ হ'ল যোৱা 16 ফেব্ৰুৱাৰী তাৰিখে ৰমেন বৰঠাকুৰে 2 কোটি টকা ইয়'ৰ ছেল্ফ বুলি লিখি তেখেতৰ নিজৰ একাউণ্টৰ পৰা জিতেন্দ্ৰ সিঙে ঠিক কৰি দিয়া অন্য এটা একাউণ্টলৈ প্ৰেৰণ কৰিছিল আৰু সেই 2 কোটি টকা জিতেন্দ্ৰ সিঙক দিয়াইছিল তাৰ প্ৰমাণ এই চেকখনে। মোৰ আৰু গুৱাহাটী প্ৰায় 5 কোটি টকা মোৰ ফেচবুক পষ্টতে আছিলে বা টুইটাৰতে আছে, প্ৰায় 5 কোটি টকা জিতেন্দ্ৰ সিঙে লৈছে। আচ্ছা লখিমপুৰৰ কথা মই কোৱাৰ পিছতে লখিমপুৰৰ এগৰাকী বঞ্চিত প্ৰাৰ্থী কিবা দলে নাম তেখেতৰ, তেখেতে ক'লে যে মোক ভূপেন বৰাই 2 কোটি বিচাৰিছিলে, 20 লাখ টোকেন মানি বিচাৰিছিলে। মই কোৱাৰ পিছত কৈছে দেই তেওঁ, কিন্তু মই দিব নোৱাৰিলোঁ কাৰণে এই টিকেটটো বিক্ৰী কৰি দিলে উদয় শংকৰ হাজৰিকাক। তাৰপিছত আহক মই গুৱাহাটীৰ কথা ক'লোঁ, গুৱাহাটীতো 2 কোটি টকাৰ এটা লেনদেন হৈছিলে। আজিতো মই চেকখন দি দিলোঁ, 2 কোটি টকা প্ৰাৰ্থিত্ব ঘোষণা হোৱাৰ আগমুহূৰ্তৰ তাৰিখ, ৰমেন বৰঠাকুৰৰ স্বাক্ষৰ, ইয়'ৰ ছেল্ফ, ইয়াৰ চল মানে নেতাই ঠিক কৰি দিব যে কোনটো একাউণ্টত জমা হ'ব পইচাটো, সেই একাউণ্টৰ পৰা ওলাই যাব। গতিকে এই গোটেই কথাটো স্পষ্ট হ'ব যেতিয়া নবেন বৰঠাকুৰৰ পৰা আপোনালোকে মন্তব্যটো ল'ব। এইবাৰ হেৰি 3টা সমষ্টিত ভয়ংকৰ টকাৰ লেনদেন হৈছে, 4টাত। কোন 4টাত? লখিমপুৰ, গুৱাহাটী, কৰিমগঞ্জ, বৰপেটা। কিন্তু বাকী 3টা সমষ্টিত বৰপেটাৰ খেলটো আকৌ বেলেগ। বৰপেটাৰ খেলটো হৈছে যে তাত বিৰোধী ঐক্য মঞ্চে CPMক দিয়া কথা আছিলে। CPMৰ প্ৰাৰ্থীগৰাকীক শেষ মুহূৰ্তত বিৰোধী ঐক্য মঞ্চ ভংগ কৰি আপোনালোক সকলোৱে গম পাইছিলে CPMক এৰি দিব বুলি। একমাত্ৰ জিতেন্দ্ৰ সিঙে এগৰাকী অনা অসমীয়া ব্যৱসায়ী ভজংকা মাৰ্কেটত থাকে তেওঁ আঠগাঁও, BJPৰ এগৰাকী মন্ত্ৰীৰ জৰিয়তে তাত দুৰ্বল প্ৰাৰ্থী কংগ্ৰেছৰ প্ৰক্ষেপ কৰিব লাগে। জিতেন্দ্ৰ সিং এটা মোটা অংকৰ টকা লৈ সেইটো প্ৰকাশ পাব কেতিয়াবা পিছত। খালি মই সেই অনা অসমীয়া ব্যৱসায়ীগৰাকী গুৱাহাটীত আহালৈ ৰখি আছোঁ। আপুনি যিগৰাকী কিবা দলে নাম আছে মই পাহৰিলোঁ দেই, আপোনালোকৰ সংবাদ মাধ্যমতে কৈছিলে যে মোক ভূপেন বৰাই মাতি লৈ গ'ল, মাতি লৈ 2 কোটি টকা বিচাৰিলে, 20 লাখ টকা টোকেন মানি দিব দিলে, মই দিব নোৱাৰোঁ বুলি কৈ মই দল বাদ দিলোঁ আৰু মোৰ টিকেটটো বিক্ৰী কৰি দিলে। 2 কোটিয়ে দেই, কংগ্ৰেছৰ টিকেটটো খালি 2 কোটি। মই এটা কথা মই বুজি নাপাওঁ, বিধানসভাই হওক বা লোকসভাই হওক আৰম্ভণিটো 2 কোটিৰ পৰা হয়, যাক যেনেকৈ পাৰে তেনেকৈ গলটো কাটিছে। কৰিমগঞ্জত জুবেৰ আনম বুলি তেওঁৰ পৰা টকা লৈছে, এতিয়া লোৱাবিলাকেতো ক'ব নোৱাৰে যে মোৰ পৰা টকা লৈছে, টেক্সৰ কথা আছে, কিবা কথা আছে, কিন্তু সেই যেতিয়া ক'ব নোৱাৰে কৈ দিয়ে ৰাহুলজী প্ৰধানমন্ত্ৰী হ'ব, আমাৰ চৰকাৰ আহিব, আমি তোমালোকক। কিন্তু এই টকা বেলেগক দেখাব লবা বেলেগৰ পৰা, আৰু এটা এটা সমষ্টিত 4-5 গৰাকী টিকট টকা লয় আৰু দিয়ে এগৰাকী, কিয় থাকিব দলটো? যদি মই জানো মইতো এইখিনিৰ ওপৰতে ক'ম, লখিমপুৰ, গুৱাহাটী, বৰপেটা আৰু কৰিমগঞ্জ ভয়ংকৰ টকাৰ লেনদেন হৈছিলে। BPFৰ জ্যেষ্ঠ নেতা ৰিহণ দৈমাৰীয়ে BJPত বিসম্বাদ হোৱা বুলি কৰা মন্তব্যৰ প্ৰতিক্ৰিয়াত দিলীপ শইকীয়া আৰু ভৱেশ কলিতাৰ। BPFক ডুবন্ত নাও আখ্যা দি দিলীপ শইকীয়াই কয় যদি সাহস আছে BJPত বিসম্বাদ কৰাসকলৰ নাম ৰাজহুৱা কৰক ৰিহণ দৈমাৰীয়ে। নিৰ্বাচন আহিছে কাৰণে এতিয়া ৰিহণ দৈমাৰীয়ে ৰাইজক বিভ্ৰান্তি কৰিবলৈ এনেবোৰ কথা কোৱা বুলি মন্তব্য দিলীপ শইকীয়াৰ। আনহাতে BJPৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতায়ো উভতি ধৰিলে BPFৰ ৰিহণ দৈমাৰীক। BPF এতিয়া ডুবন্ত নাও এখন, এই নাৱত ভৰি দিবলৈ কোনো মৰহা কৰা ব্যক্তি কোনোবা যদি আছে তেওঁক মই চেলুট কৰিছোঁ, কিন্তু ৰাইজ নাই। 2 এজন হয়তো নেতাৰ নেতাগিৰি কৰা, নেতাৰ হয়তো লগত থকা 2 এজন ক'ৰবাত থাকিব, তাত বাদে BPFৰ অস্তিত্ব নাইকিয়া। আৰু BJPৰ মানে BPFত যায় বা BPFৰ লগত সম্পৰ্ক কৰা কথাটো তেওঁ এজন মানুহৰ নাম কৈ দিয়ক যে BJPৰ অমুক মানুহে, নাম কৈ দিয়ক না। মইতো কালি 12:30 বজাত BPFৰ ডাঙৰ গ্ৰুপ এটাৰ লগত বহি আহিছোঁ, 12:45 বজাত 30জন BPFৰ ডাঙৰ লিডাৰৰ লগত বহি আহিছোঁ কালি 12:30 বজাত। গতিকে আপোনালোকে দুদিনৰ ভিতৰত গম পাব, 2-3 দিনৰ ভিতৰত গম পাব কোন ক'ত গৈ আছে, ক'ৰ পানী ক'লৈ গৈছে। ধেমাজিত BJP মিত্ৰজোঁটৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ হৈ নিৰ্বাচনী প্ৰচাৰ পত্নী আৰু ভগ্নীৰ। প্ৰদান বৰুৱাৰ পত্নী অৰুণিমা বৰুৱা আৰু ধেমাজি পৌৰসভাৰ সভানেত্ৰী তথা ভগ্নী দীপৰেখা দাস বাঘ্ৰীয়ে ঢকুৱাখনাৰ ঘিলামৰাত চলালে প্ৰচাৰ অভিযান। ঘিলামৰা মণ্ডলৰ বিভিন্ন বুথে বুথে কেইবাখনো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে দুয়োগৰাকীয়ে।
লাগিছে আজি আহি আমি ইয়াত এতিয়ালৈকে আমি পাঁচটামান পাঁচখনমান মিটিং শেষ কৰিলোঁ কৰাৰ পিছত আমি ৰাইজৰ বিপুল সহাৰি পাইছোঁ আৰু আমাৰ লগত আছে ইয়াৰে ঘিলামৰাৰে গোটেই মহিলা মৰ্চাৰ দায়িত্বত থকা বিষয়ববীয়াসকল আছে আৰু প্ৰদান বৰুৱাদেৱৰ সহধৰ্মিনী আছে গতিকে আমাৰ প্ৰচাৰ প্ৰায় আজিয়ে তুংগত বুলি ক'ব পাৰি সাংসদগৰাকী আজি যিহেতু বিভিন্ন সভা সমিতি তেওঁ চিডুল মতে কৰি আছে তেওঁ যিহেতু উপস্থিত থাকিব পৰা নাই বাইদেউ আমাৰ মাজত আছে আৰু আমি যে গাঁও পৰ্যায়ত যিবিলাক সভা হৈ আছে সেই সভাবিলাকত বাইদেউৰ উপস্থিতি পাই আমি অত্যন্ত সুখী হৈছোঁ আৰু আশা কৰিম আমাৰ 12 নং লখিমপুৰ লোকসভা সমষ্টি ভাৰতীয় জনতা পাৰ্টীৰ প্ৰক্ষেপিত প্ৰাৰ্থী মাননীয় শ্ৰীযুত প্ৰদান বৰুৱা ডাঙৰীয়াই আমাৰ সমষ্টিৰ পৰা তেওঁ বিপুল সংখ্যক ভোটত জয়ী হ'ব শোণিতপুৰ লোকসভা সমষ্টিৰ আম আদমি পাৰ্টীৰ প্ৰাৰ্থী ঋষিৰাজ কন্দিন্যৰ নিৰ্বাচনী প্ৰচাৰ গহপুৰৰ পঞ্চায়তে আপৰ প্ৰাৰ্থীগৰাকীয়ে চলাইছে নিৰ্বাচনী প্ৰচাৰ চলাই স্থানীয় ৰাইজৰ সৈতে মত বিনিময় কৰে প্ৰাৰ্থীগৰাকীয়ে এইবাৰ শোণিতপুৰ সমষ্টিটো আপৰ দখললৈ যাব বুলিও দাবী কৰে আপৰ প্ৰাৰ্থীগৰাকীয়ে এইবাৰ এপ্ৰিল মাহত গছে যেনেকৈ পাত সলায় এইবাৰ ৰাইজে ৰাজনীতি সলাব আৰু ঝাৰু দি পুৰণা পাত সাৰি এবাৰ নতুন ৰাজনৈতিক দলৰ আগমন হ'ব হাইলাকান্দি সমষ্টিত অব্যাহত আছে কংগ্ৰেছ প্ৰাৰ্থী বনাম যুৱ কংগ্ৰেছীৰ মাজত বিবাদ যুৱ কংগ্ৰেছীয়ে জ্বলালে কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰচিদ আহমদ চৌধুৰীৰ প্ৰতিকৃতি 4 তাৰিখৰ পূৰ্বে হাফিজ ৰচিদ আহমদ চৌধুৰীৰ সলনি অন্য প্ৰাৰ্থীক প্ৰাৰ্থিত্ব প্ৰদানৰ দাবী কংগ্ৰেছ কৰ্মীসকলৰ লগতে হাইলাকান্দিৰ যুৱ কংগ্ৰেছৰ সভাপতি শ্বহীদুল ইছলামক বহিষ্কাৰৰ দাবী প্ৰতিবাদকাৰীসকলৰ সুৰানীতিৰ কেলেংকাৰীৰ গোচৰত তিহাৰৰ কাৰাগাৰত দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ দ্বিতীয়টো দিন কাৰাগাৰৰ 2 নম্বৰ চেলত থকা অৰবিন্দ কেজৰিৱালে বুধবাৰে পুৱা প্ৰথমে নিজৰ কোঠাটো ঝাৰু মাৰি দিনটোৰ আৰম্ভণি কৰিছে ইপিনে জেলৰ চিকিৎসকে কেজৰিৱালৰ স্বাস্থ্য পৰীক্ষা কৰি কোনো চিন্তাৰ কাৰণ নাই বুলি জনোৱাৰ লগতে আম আদমী পাৰ্টীৰ দাবী কাৰাগাৰত কেজৰিৱালৰ ওজন 4 কেজিলৈ হ্ৰাস পাইছে কিন্তু বুধবাৰে আপৰ এই দাবী নস্যাত কৰিছে জেল কৰ্তৃপক্ষই 2 নম্বৰ কাৰাগাৰত থকা কেজৰিৱালক আদালতৰ নিৰ্দেশ অনুসৰি 3খন কিতাপ 1খন টেবুল আৰু 1খন চকীৰ ব্যৱস্থা কৰি দিয়া হৈছে हटाने के लिए लोकतंत्र को बचाने के लिए एकजुट हो रहा है और जिस तरह से दिल्ली के चुने हुए मुख्यमंत्री को गिरफ्तार किया गया है ये संदेश देने के लिए आया है कि ये तानाशाही बर्दाश्त नहीं करेंगे बीजेपी लगातार आक्रामक हमला দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল বৰ্তমান তিহাৰ কাৰাগাৰত 2 নম্বৰ চেলত কাৰাবন্দী হৈ আছে আম আদমী পাৰ্টীৰ নেতাসকলে দাবী কৰিছে যে এই 2টা দিনত কেজৰিৱালৰ 4 কেজি ওজন কমিছে কিন্তু চিকিৎসকে কৈছে কোনো ধৰণৰ চিন্তাৰ কাৰণ নাই তেওঁ বিপদমুক্ত হৈ আছে বৰ্তমান তেওঁক চকী মেজৰ ব্যৱস্থা কৰি দিছে তেওঁক কিতাপ যোগান ধৰা হৈছে কাৰাগাৰৰ ভিতৰত আৰু আজি পুৱাই কাৰাগাৰ ঝাৰুৰে পৰিষ্কাৰ কৰি দিনটোৰ আৰম্ভণি কৰিছে কেজৰিৱালে এইবাৰ আম আদমী পাৰ্টীৰ সাংসদ সঞ্জয় সিঙৰ জামিন মঞ্জুৰ কৰা হ'ল মঙলবাৰে উচ্চতম ন্যায়ালয়ে জামিন মঞ্জুৰ কৰে আপ নেতাগৰাকীৰ সুৰানীতি কেলেংকাৰীৰ গোচৰত আবকাৰী বিভাগে গ্ৰেপ্তাৰ কৰিছিল আম আদমী পাৰ্টীৰ সাংসদগৰাকীক বুধবাৰে জামিনৰ আনুষ্ঠানিকতা সম্পূৰ্ণ কৰিবলৈ ৰাউজ এভিনিউ আদালতত উপস্থিত হৈ সাংবাদিকগৰাকীৰ পত্নী অনিতা সিং 6 মাহৰ অন্তত তিহাৰ কাৰাগাৰৰ পৰা মুকলি হ'ল সাংসদ সঞ্জয় সিং আজি ঘৰলৈ যোৱাৰ পূৰ্বে সিঙে কেজৰিৱালৰ বাসগৃহ আৰু আম আদমী পাৰ্টীৰ কাৰ্যালয়লৈ যোৱাৰো সম্ভাৱনা আছে ইফালে আম আদমী পাৰ্টীৰ আন এগৰাকী নেত্ৰীৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণ আপ নেত্ৰী আতিশীৰ বিৰুদ্ধে আইনী জাননী ভাৰতীয় জনতা পাৰ্টীয়ে অলপতে সংবাদ মাধ্যমৰ আগত দিয়া এটা মন্তব্যৰ পৰিপ্ৰেক্ষিতত নেত্ৰীগৰাকীলৈ প্ৰেৰণ কৰিছে মানহানি গোচৰৰ জাননী উল্লেখযোগ্য যে আতিশীয়ে মঙলবাৰে ইডিৰ আক্ৰোশৰ পৰা ৰক্ষা পাবলৈ বিচাৰিছে যদি শীঘ্ৰেই বিজেপিত যোগ দিয়ক অন্যথা গ্ৰেপ্তাৰৰ বাবে সাজু হওক আতিশীৰ এই মন্তব্যৰ বাবে ভাৰতীয় জনতা পাৰ্টীৰ তৰফৰ পৰা বুধবাৰে প্ৰেৰণ কৰা হৈছে মানহানি গোচৰৰ জাননী আজি মনোনয়ন পত্ৰ দাখিল কৰিলে দৰং ওদালগুৰি সমষ্টিৰ বিপিএফৰ প্ৰাৰ্থী দুৰ্গা দাস বড়োৱে
মনোনয়ন দাখিলৰ সময়ত দুর্গা দাস বড়ো সংগ দিয়ে বিপিএফ প্রধান হাগ্রামা মহিলারী আর দলগাঁওর বিপিএফ বিধায়ক মজিবর রহমানে সহস্রাধিক সমর্থকক লগত লৈ মনোনয়ন পত্র দাখিলৰ বাবে উপস্থিত হয় দুর্গা দাস বড়ো। দৰং উদালগুৰি সমষ্টিৰ এয়া বিপিএফৰ প্ৰাৰ্থী দুৰ্গা দাস বড়ো সহস্ৰাধিক সমৰ্থকক লগত লৈ দুৰ্গা দাস বড়োৱে মনোনয়ন পত্ৰ দাখিল কৰে। লগতে দুৰ্গা দাস বড়োৱে দাবী কৰে এ আই ডি এফৰ সমৰ্থনত এইবাৰ বিপিএফৰ প্ৰাৰ্থীগৰাকী জয়ী হ'ব দৰং উদালগুৰি সমষ্টিত। আজি সি আই ডিত হাজির হব লাগিব মৃদুল হাজরিকা, নিয়োগ বিষয়া মৃদুল হাজরিকা। হাজরিকায় বক্রপথে চাকরি লওয়ার অভিযোগ। এ পি এস সির উত্তর বহি জালিয়াতিরে বৃদ্ধি করেছিল নম্বর। 2013 বর্ষত নিযুক্তি লাভ করেছিল নিয়োগ বিষয়া মৃদুল হাজরিকায়। সি আই ডিত হাজির হবলৈ সমন জারি করা হয়েছে মৃদুল হাজরিকাক। নিয়োগ বিষয়া মৃদুল হাজরিকা, মৃদুল হাজরিকায়ও বক্রপথে চাকরি লওয়ার অভিযোগ। এ পি এস সির উত্তর বহিত জালিয়াতিরে বৃদ্ধি করেছিল নম্বর। 2013 বর্ষত নিযুক্তি লাভ করেছিল নিয়োগ বিষয়া মৃদুল হাজরিকায়। 2013 বর্ষর কেলেঙ্কারিক লৈ এস আই টি গঠন করা হয়েছিল। ইতিমধ্যে এস আই টিয়ে তদন্ত প্রক্রিয়া প্রায় সম্পূর্ণ করেছে আর তাকে লৈ রাইজর মাজত বহুখিনি প্রশ্ন রয়ে গেছে। এরা ধরার মাজেরে এস আই টিয়ে তদন্ত প্রক্রিয়া চলাইছিল। মাত্র 2-3 জনক গ্রেপ্তার করিয়ে যেন দায়িত্ব সামরিছিল তদন্তর এস আই টি, আর তার মাজতে আন এগারী অভিযুক্ত বিষয়া মৃদুল হাজরিকাক সমন দিয়া হয়েছে সি আই ডির কার্যালয়ত হাজির হবলে। আমি খবর ধারা অব্যাহত রাখিম, লৈছো আন এটি বাণিজ্যিক বিরতি। ৰণসিংহা আজি সন্ধিয়া 7:50 ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান। শিৱসাগৰৰ শ্বহীদ পিয়লি ফুকন মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত উপাধ্যক্ষা ডক্টৰ নীলাক্ষী ফুকন বৰগোহাঁয়ে লাভ কৰিছে এখন বিশেষ সন্মান। অধ্যাপিকাগৰাকীৰ ফিমেল ডান্স ট্ৰেডিশ্যন অৱ আছাম নামৰ গ্ৰন্থখনে চিকাগো বিশ্ববিদ্যালয়ৰ গ্ৰন্থাগাৰত স্থান লাভ কৰিছে। ডক্টৰ নীলাক্ষী ফুকন বৰগোহাঁয়ে বিশিষ্ট সাহিত্যিক ডক্টৰ নগেন শইকীয়াৰ তত্ত্বাৱধানত পি এইচ ডিৰ বাবে কৰা গৱেষণা পত্ৰখন 2011 চনত গ্ৰন্থাকাৰে প্ৰকাশ পাইছিল। গ্ৰন্থখনত অসম তথা ভাৰতৰ বিভিন্ন স্ত্ৰী নৃত্যশৈলী সম্পৰ্কে সন্নিৱিষ্ট কৰা হৈছে। আগবঢ়াম শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈৰ প্ৰতিবেদন। মোৰ কাষত বৰ্তমান লেখিকা তথা অধ্যাপিকা ডক্টৰ নীলাক্ষী ফুকন বৰগোহাঁই আছে। মই তেওঁৰ পৰা জানিব বিচাৰিম এই সুখবৰটো কেতিয়া লাভ কৰিছিলে আৰু কি ধৰণে এই প্ৰচেষ্টা অগ্ৰসৰ হৈছিলে আপুনি। প্ৰকৃততে দুমাহমান আগতে মোৰ এগৰাকী শুভাকাংক্ষীৰ পৰা মই এই সুখবৰটো পাইছিলোঁ। তেওঁ বিভিন্ন ধৰণৰ অধ্যাপনাৰ লগত জড়িত আৰু তেওঁ অধ্যয়ন কৰিবৰ বাবে গুগল ছাৰ্চ কৰোঁতে মোৰ কিতাপখনৰ নাম দেখি তেখেতো যথেষ্ট উৎফুল্লিত হৈ পৰিছিল আৰু মোক লগে লগে এই খবৰটো দিছিল। আৰু মই নিজেও এই বিষয়ে প্ৰমাণিক তথ্য নোপোৱালৈকে বিশ্বাস কৰিবলৈ টান পাইছিলোঁ, কাৰণ এনেকুৱা এটা খবৰ আচলতে এক প্ৰকাৰ মোৰ কাৰণেও বিৰল আৰু আমাৰ অসমৰ কাৰণেও বিৰল বুলিয়ে মই অনুভৱ কৰিছোঁ। কিয়নো অসমৰ নৃত্য সম্পৰ্কীয় এখন গ্ৰন্থই ইউনিভাৰ্চিটি অফ চিকাগোৰ লাইব্ৰেৰীত স্থান পোৱাটো আচলতে আমাৰ আন্তৰ্জাতিক ক্ষেত্ৰত আমাৰ নৃত্য সম্পৰ্কীয় গৱেষণাই যে স্থান পাইছেগৈ বা ঢুকি পাইছেগৈ সেইটো প্ৰমাণিত কৰিছে। থুলমূলকৈ সুধিব বিচাৰিম, কিতাপখনত সংক্ষেপে কি কি বিষয়বস্তু সন্নিৱিষ্ট মূলত? মূলতঃ প্ৰথমতেই মই অসমৰ নৃত্য পৰম্পৰা সম্পৰ্কে আলোচনা কৰিছোঁ
আৰু লগতে এই নৃত্য পৰম্পৰাসমূহ কেনেধৰণে প্ৰচলিত হৈ আহিছে আমাৰ বিভিন্ন স্থানত, গোটেই অসমতে মই ক্ষেত্ৰ অধ্যয়ন কৰি বিভিন্ন স্থানত যিবিলাক ভাস্কৰ্য আছে বা সমূহ যিমানখিনি পাৰোঁ মই অসমৰ অসম বুৰঞ্জী অধ্যয়ন কৰি বুৰঞ্জীসমূহত যিধৰণে ইয়াৰ উল্লেখ আছে এই সকলোবিলাক তথ্য সন্নিৱিষ্ট কৰিবলৈ চেষ্টা কৰিছোঁ আৰু প্ৰত্যেকটো স্ত্ৰী নৃত্য শৈলীৰ একোটাকৈ বিশদ বৰ্ণনা মই দাঙি ধৰিছোঁ। হয়, এই খবৰে নিশ্চয় উৎফুল্লিত কৰিছে আপোনাৰ এই কিতাপখনৰ যিসকলে সহায় কৰিছিলে। হয়, কিতাপখনত সহায় কৰাৰ ক্ষেত্ৰত মই উল্লেখ কৰিছোঁৱেই শইকীয়া ছাৰৰ কথা, গোস্বামী ছাৰৰ কথা, নবীন বৰুৱাদেৱৰ কথা, আৰু লগতে মই ক'ব লাগিব যে এক সুদৃশ্য বেতুপাতৰ অলংকৰণ কৰিছিল অনুপম ভৰদ্বাজ নামৰ শিল্পীগৰাকীয়ে, আৰু বেতুপাতত যিগৰাকী শিল্পীৰ ফটো আছে সেইগৰাকী হৈছে এগৰাকী প্ৰখ্যাত নৃত্যশিল্পী অসমৰ মল্লিকা কণ্ডলী। আমি নিৰ্বাচন এক্সপ্ৰেছত পুনৰ জনাওঁ, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বৰ্তমান আছে বৰাকত, এক অনুষ্ঠান এক সভাত অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীয়ে, আগবঢ়াইছো পোনপটীয়া সম্প্ৰচাৰ। তাৰ পৰেও আপোনাৰা সবাই এই জায়গাত উপস্থিত, আজকে করিমগঞ্জৰ ডিসিশন হয়ে গেল, 1,00,000 ভোটৰ ওপৰে কৃপামালা জিতবে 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 কি না জিতবে জিতবে তো ঠিক আছে। আজি শিলচৰতো আমাৰ নমিনেশন আছিলে জন সমুদ্র, করিমগঞ্জেও জন সমুদ্র, আর আজি এই সমাজত আমি সকল লোক উপস্থিত থাকি আজি আমি সিদ্ধান্ত ললো যে আমি কৃপানাথ মালাক জিকাম নেই, সে আজি আমি ইয়াতে সংকল্পবদ্ধ হলো। শ্রদ্ধা রাইজ, বরাক উপত্যকাত আহিছো, মই কেইটামান কথা আপোনালোকক কব খুজিছো। 2026 চনৰ আগতে মই বৰাকৰ ৰাইজক প্ৰতিশ্ৰুতি দিছো যে আমাৰ ইষ্ট টু ৱেষ্ট কৰিডৰ যাতে আপোনালোকে হাফ লং দি ডাইৰেক্ট গুৱাহাটী যাব পাৰে, ৰাস্তা 2026ৰ আগত আমি কমপ্লিট কৰিম, তাৰ প্ৰতিশ্ৰুতি মই আজি আপোনালোকক দিব খুজিছো। বরাকত মিনি সেক্রেটারিয়েট 2026 চনের আগতে কমপ্লিট ফাংশনিং হয়ে যাব, তারও মই প্রতিশ্রুতি দিব খুজিছো। শ্রদ্ধা রাইজ, মই শিলচৰত মিটিংত কৈ আহিছো যি রকম জাগিরত কাগজ কারখানায় এখন মোদীজি এটা 30,000 কোটি টকার বড় উদ্যোগে স্থাপন করা দিছে, আগিয়ে আগে বাড়িয়েছি, এইরকম আমার প্রতিশ্রুতি 5 গ্রামেও আমি পুনর একটা বড় কারখানা নির্মাণ করব, এইটা আমার আপনাদের প্রতি প্রতিশ্রুতি। আর সঙ্গে সঙ্গে 3.5 সালের মধ্যে আমি রামকৃষ্ণনগরে মেডিকেল কলেজ কমপ্লিট করে দিব, এইটা প্রতিশ্রুতিও আপনাকে আমি দিয়েছি। সঙ্গে সঙ্গে পাথারকান্দিতে নয়া এগ্রিকালচার ইউনিভার্সিটি কা কাম ভি শুরু হোগা, ইয়ে ভি মে আপ লোগো কো বাতানা চাহতা হুঁ। করিমগঞ্জ সে হামারা আসাম মন্ত্রিসভা মে বহুত দিন সে মন্ত্রী নেই হ্যাঁ, তো করিমগঞ্জ সে মন্ত্রী ভি বানানা হ্যাঁ আসাম আসাম সে। साथ साथ में माइमाल कम्युनिटी को जस्टिस भी देना है। किरण कम्युनिटी को भी जस्टिस देना है कि नहीं, देना चाहिए कि नहीं चाहिए, पूरा माइमाल लोग है कि नहीं यहां में, पूरा है, आवाज दो एक हो है ना, ठीक ठाक है सब लोग, आप लोग ठीक है ना। और साथ साथ में जो हाफिज चौधरी साहब ने माइनर कम्युनिटी का खिलाफ इतना
गंदा रिमार्क किया है उसका ऊपर पुलिस को भी मैं बोलूंगा केस दर्ज करने के लिए भी कि रूपांशु तुम्हारे भालो खबर तुम भालो आसो तो एकदम भालो ठाकुर ठीक आसे हाँ कत भोटे जितबे 1.5 लाख अरे अभी तो 1 लाख बोले तुम्हारा 1.5 लाख कर दिल এখন 1.5 লাখে হবে কি 1 লাখ হবে 1.5 লাখ ঠিক আছে আমাদের পেটটা তো 1 লাখ হলে পুরা হয়ে যাবে কিন্তু মোদিজির জন্য আপনারা 1.5 লাখ করে দেন ঠিক আছে মোদিজিকে আমার প্রধানমন্ত্রী মানাতে হবে কি না হবে লাগবে কি না লাগবে মোদিজিকে প্রধানমন্ত্রী বানানোর জন্য আমি সবাই মিলিয়া কৃপামালাকে জিতাতে হবে ঠিক আছে আপনি বুঝি নাই আপনি বহন মই কৈছো আপনি না জানে মই আপনা কেতিয়াবা বিতংভাবে জানাম আমি তেনুকা নিরব খাংখতে বিচাৰিম নিরব বুলি আপোনালোকে কলে নহব মাটো মাটিব পাৰিব লাগিব কামো কৰিব পাৰিব লাগিব পৰাগ মনি আদিত্যৰ ৰণহিঙা আজি সন্ধিয়া 7:50 ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান